এফালে মূল্যবৃদ্ধিয়ে জনতা কুঙা কৰিছে। রন্ধন গেছৰ পৰা পেট্রোল ডিজেল সকলোলৈকে মূল্যবৃদ্ধি। এটা সিলিন্ডারের দাম এতিয়া 1000 টকাতকৈ অধিক। কিন্তু ইয়াৰ মাজতে এটা খবৰক লৈ চৰ্চা চলিছে। 500 টকাতে দিয়া হ'ব রন্ধন গেছ। অবিশ্বাস্য যেন লাগিলেও এই কথা এতিয়া সঁচা হবলৈ গৈ আছে। এপ্রিলৰ 1 তাৰিখৰ পৰা এই সুবিধা পাব গ্রাহকে। অবশ্যই সমগ্র দেশতেই নহয়, দেশৰ এখন ৰাজ্য ৰাজস্থানতহে চৰকাৰে এই কথা ঘোষণা কৰিছে। ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে আজি জনসভাত এই কথা প্ৰকাশ কৰে। জনসভাৰ মাজতেই মুখ্যমন্ত্ৰী অশোক গেহলতে আজি এই কথা প্ৰকাশ কৰিলে। অশোক গেহলতৰ অভিযোগ প্ৰথমতে নৰেন্দ্ৰ মোদীলৈ। উজ্জ্বলা যোজনাৰ নামত দৰিদ্ৰ লোকসকলক প্ৰতাৰণা কৰিছে নৰেন্দ্ৰ মোদীয়ে। গেছৰ কানেকচন ঠিকেই দিলে, পিছে ৰন্ধন গেছৰ যিটো হাৰত দাম বাঢ়িছে, দৰিদ্ৰ লোকে এনে গেছ ক্ৰয় কৰিব নোৱাৰে। আৰু তাৰ বাবে ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে সিদ্ধান্ত ললে, দৰিদ্ৰ সীমাৰেখাৰ তলত থকা লোকসকলৰ বাবে চৰকাৰে আনিব এই বিশেষ সুবিধা। প্ৰতিটো চিলিণ্ডাৰত 500 টকাকৈ বছৰত 12টাকৈ চিলিণ্ডাৰ দিয়া হ'ব দৰিদ্ৰ সীমাৰেখাৰ তলত থকা লোকসকলক। কে বাদ মে 1 এপ্ৰিল কে বাদ মে সাল মে 12 চিলিণ্ডাৰ 1400 वाला 1040 वाला है वो 500 रुपए में हम देंगे सबको, ये मैं आपसे वादा करना चाहता हूं। अभी मौके पे मैं एक ही बात कहना चाहूंगा, बाकी मैं और घोषणा करूंगा बजट में। पर जो ये नाटक किया गया उज्ज्वला योजना के नाम से प्रधानमंत्री मोदी जी ने, गरीबों को एलपीजी कनेक्शन दे रहे हैं, चूल्हा दे रहे हैं और वो टंकी खाली पड़ी रहती है, कोई ले ही नहीं रहा, क्योंकि 400 रुपए से 1040 रुपए तक हो गई रेट गैस सिलेंडर की। मैं मौके पर घोषणा करूंगा ऐसे लोग जो बीपीएल के हैं, गरीब हैं, उज्ज्वला योजना जुड़े हुए हैं, एक कैटेगरी की स्टडी करवाएंगे, उसके बाद में 1 अप्रैल के बाद में साल में 12 सिलेंडर 1400 वाला 1040 वाला है वो 500 रुपए में हम देंगे सबको, ये मैं आपसे वादा करना चाहता हूँ। রাহুল গান্ধীৰ উপস্থিতিতে ৰাজস্থানৰ আলবাৰত অনুষ্ঠিত জনসভাত অশোক গেহলতৰ এয়া প্ৰতিশ্ৰুতি। সঁচাকৈ যদি এপ্ৰিলৰ 1 তাৰিখৰ পৰা মাত্ৰ 500 টকাতেই জনতাই ৰন্ধন গেছ পায়, স্বাভাৱিকতে ইয়াৰ ফলত দৰিদ্ৰ লোকসকল উপকৃত হ'ব। বিজেপিক প্ৰতিহত কৰিবলৈ দেশৰ বিভিন্ন প্ৰান্তত থকা কংগ্ৰেছ চৰকাৰসমূহে এনেকুৱা নতুন নতুন সিদ্ধান্ত লোৱা পৰিলক্ষিত হৈছে। হিমাচল প্ৰদেশতো অতি শীঘ্ৰেই কংগ্ৰেছৰ নতুন চৰকাৰে জাৰি কৰিব অপিএছ। আর এইবার রাজস্থানত 500 টাকাতে সিলিন্ডার দিয়ার কথা ঘোষণা করেছে অশোক গেহলতে। ব্যুরো রিপোর্ট, অসম লাইভ 24।